মনোসুম কিটচেনলৈ সকলোকে স্বাগতম জনাইছোঁ আজি মই এটা চোৱাবিনৰ ৰেচিপি লৈ আহিছোঁ আৰু যিটো সকলোৱে জানেও বাৰু কিন্তু মই কিদৰে বনাওঁ এইটো আপোনালোকক লগত শ্বেয়াৰ কৰিছোঁ আৰু তাৰ কাৰণে চোৱাবিনখিনি মই অলপ নিমখ দি পেলাই গৰম পানীত থৈ দিছিলোঁ আৰু এতিয়া ইয়াত মই অলপ পিঁয়াজ বিলাহী নহৰু আদা আৰু অলপ জালুক লৈছোঁ লৈ পেলাই এইখিনি মই ভালকৈ একেবাৰে ফাইন পিচি লওঁ আৰু এতিয়া এইখিনি পিচাৰ পিছত মই শুকান মছলাখিনি ইয়াত দি দিম হালধি গুড়া জলকীয়াৰ গুড়া আৰু জিৰা ধনিয়াৰ গুড়া এইখিনি শুকান মছলাখিনি মানে দি থ'লে তেতিয়া অলপ দেৰি পানী দি থ'লে মানে মানে ফুলি যায় মছলাখিনি আৰু তেতিয়া মানে মানে আমাৰ যিটো চব্জি বনাম চব্জিখিনি খুব টেষ্টি হ'ব খাবলৈ এইখিনি আমি তিয়াই থৈ দিম এতিয়া ভালকৈ এইখিনি তিয়াই থৈ দিম আৰু এতিয়া মই এটা কেৰাহী এখন পাতিছোঁ পাতি পেলাই ইয়াত মই অলপ মিঠাতেল দি দিম আৰু যিহেতু চোৱাবিন বনাম চোৱাবিনত মই মানে কালাৰ আহিবৰ কাৰণে ইয়াত মই কি কৰিম দুচামুচ ইয়াত মই চেনি দি দিম চেনিখিনি মই অলপ কেৰামেল কৰি ল'ম আৰু চোৱাবিনখিনি তেতিয়া একেবাৰে মাংসৰ নিচিনা লাগে মানে ইমান ধুনীয়া লাগে মানে পূৰা একেবাৰে মাংসৰ নিচিনা হৈ যায় আৰু এইখিনি যেতিয়া কেৰামেল হয় অলপ কালাৰ হৈ যাব ক'লা হ'বলৈ নিদিব ক'লা হৈ গ'লে মানে কি হ'ব হেৰি তিতা তিতা লাগিব সেইকাৰণে ক'লা হ'বলৈ নিদিব এইখিনি এইধৰণে যেতিয়া ৰঙা হৈ যাব সেই সময়তে ইয়াতে চয়াবিনখিনি মই ঢালি দিম এইখিনি আমাৰ পূৰা পাৰফেক্ট কালাৰ হৈছে এই সময়তে মই চোৱাবিনখিনি ঢালি পেলাই আৰু গেছৰ ফ্লেমটো এতিয়া অলপ মই বহাই দিম দি পেলাই এইখিনি মই অলপ ভাজি ল'ম খুব এটা ভালকৈ ভাজি ল'ম তেতিয়া চোৱাবিনৰ যিটো এটা কেঁচা গোন্ধ থাকে সেই গোন্ধটোও যাবগৈ আৰু ইয়াৰ কালাৰটো কিন্তু খুব বেছ ধুনীয়া হৈ যাব আৰু চাওকচোন কিমান ধুনীয়া হৈ আছে কালাৰটো আৰু বহুত ধুনীয়া হয় মানে এইধৰণে পূৰা ভাজি ল'ব ফ্লেমটো অলপ মিডিয়ামটো হাই কৰি ল'ব কৰি পেলাই লৰাই থাকিব কিন্তু বাৰ বাৰ নহ'লে কিন্তু জ্বলি যাবগৈ আৰু এতিয়া চব গোটেইখিনি মই ভাজি ল'লোঁ আৰু ভাজি পেলাই এতিয়া মই অলপ এখন তেল দিছোঁ কাৰণ সেই গোটেইখিনি তেল শেষ হৈ গ'ল অলপ তেল দিছোঁ আৰু অলপ শিং দিছোঁ দি পেলাই ইয়াত অলপ পিঁয়াজ দিছোঁ কাৰণ পিঁয়াজ যিহেতু আমি আগত পিচি থোৱা আছিলে পিঁয়াজ দিছোঁ দি পেলাই এতিয়া যিখিনি মছলা আমি ৰেডি কৰি থৈছিলোঁ এই মছলাখিনি মই ইয়াত দি দিছোঁ আৰু অলপ নিমখ দিছোঁ কাৰণ যিহেতু চোৱাবিনত অলপ নিমখ আছে ইয়াত মই ডাঙৰ ইলাচি সৰু ইলাচি ডালচিনী তেজপাত আৰু লং ইয়াত দি দিছোঁ মই কৈছোঁ নহয় একেবাৰে মাংসৰ নিচিনা মানে ফ্লেভাৰটো আহে ইমান ধুনীয়া হয় খাবলৈ আৰু এতিয়া মই এইখিনি অলপ ঢাকি থৈ দিম তেতিয়া মছলাটো আমাৰ হেৰি হৈ যাব মানে এয়া চাওক তেলটো ওপৰত বিৰিঙি আহি গ'ল আমাৰ মছলাটো ৰেডি হৈ গ'ল আৰু দেখিছে নহয় গ্ৰেভিটো কিমান ধুনীয়া হৈছে আৰু এতিয়া ইয়াত মই চয়াবিনখিনি দি দিম আৰু চয়াবিনখিনি দি পেলাই গেছৰ ফ্লেমটো মই ইমান বঢ়াই পেলাই নাৰাখোঁ কাৰণ চয়াবিনখিনিও সিজিব লাগিব নিমখ মছলা চব সোমাব লাগিব সেইকাৰণে ফ্লেমটো মই কমাই থ'ম আৰু ঢাকি পেলাই থৈ দিম এইখিনি ফুলিও যাব চোৱাবিনখিনি আৰু মছলাখিনি সোমাই যাবগৈ আৰু এয়া চাওকচোন এইখিনি ইমান ধুনীয়া হৈছে আৰু অলপ মই মানে শুকাম এইখিনি অলপ পানী পানী যেন লাগিছে আৰু অলপ মই শুকাম কাৰণ এইখিনি আজি মানে মই ৰুটিৰ লগত খাবলৈ হ'লে এইটো পাৰফেক্ট হয় কিন্তু মই ভাতৰ লগত খাম সেইকাৰণে অলপ শুকাই ল'ম তেতিয়া এয়া চাওকচোন এইখিনি মই শুকাই লৈছোঁ আৰু কিমান ধুনীয়া হৈছে দেখিছে নহয় একেবাৰে মাংসৰ দৰকাৰেই নাই যদি মোৰ ভিডিঅ'বোৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু চাওকচোন কিমান ধুনীয়া হৈছে আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন নহ'লে এনেই চোৱাবিন বনালে বগা বগা হৈ থাকে আজি এইধৰণে বনাইছোঁ